এখন বিশেষ রেল, যি রেলখনত বিনামূলীয়া বিভিন্ন রোগৰ চিকিৎসা কৰা হয়। প্ৰয়োজন হলে এই ৰেলৰ ভিতৰতেই বিনামূলীয়া অপাৰেশ্যনো সম্ভৱ হয়। এয়া হৈছে ইম্পেক্ট ইণ্ডিয়া ফাউণ্ডেশ্যনৰ লাইফলাইন হাস্পাতাল ৰেল। স্বাস্থ্য সজাগতা বিয়পাই দূৰৱৰ্তী গাঁওসমূহত চিকিৎসা সেৱা প্ৰদানৰ লক্ষ্যৰে যাত্ৰা আৰম্ভ কৰিছিল এই ৰেলখনে। ইম্পেক্ট ইণ্ডিয়া ফাউণ্ডেশ্যনৰ লাইফলাইন হাস্পাতাল ৰেলখন বদৰপুৰ ষ্টেচনত উপস্থিত হৈছেহি। যোৱা 24 ছেপ্টেম্বৰৰ পৰা বিনামূলীয়া চিকিৎসা সেৱাৰ ব্যৱস্থা আৰম্ভ হৈছে এই লাইফলাইন হাস্পাতাল ৰেলখনত। সব ডাক্তার সাহেব মুম্বাই সে আয়া, পুরো ডাক্তার সাহেব আয়া মুম্বাই সে আয়ে হ্যাঁ। আর ও ওপেন চল রা হ্যা উধর, আজ খালি ওপেন চলেগা। আর এ চলেগা আঙ্ক 30 তারিখ তক চলেগা, ওনলি আঙ্ক চলেগা। আর আবি উসকা সাথ এক গাইনে কস্তি রোগ সম্বন্ধী কুছ হ্যায় তো ও ভি চলেগা, ও ভি চলতা হ্যায়, উসকা ইলাজ চলতা হ্যায়, মেডিসিন ও কুছ ভি ট্রিটমেন্ট সব আই উসকা সাথ বরস দ্যাট বোথ অফ ওয়ার্কিং টুগেদার লাইক আই এন্ড গাইনে बहुत अब वर्किंग टुगेदर साइमल्टेनियसली। वो उसका क्लिनिक में चलेगा और ये ओपरी में डाइन किधर चलेगा ओपरी इधर है। এই হাসপাতাল রেলে খিবিরৰ জৰিয়তে বৰাক উপত্যকাৰ 8 জনৰ বাবে স্বাস্থ্য সেৱা আগবঢ়াইছে। এই হাসপাতাল ৰেলখনত ডুয়েল অপাৰেশ্যন থিয়েটাৰ আৰু ডেণ্টেল চেয়াৰ, স্ত্ৰীৰোগ হাস্পাতাল আৰু পেথলজি লেবৰেটৰী, গুণগত মান ব্যৱস্থাৰ বাবে আনুষংগিক ব্যৱস্থা, দৃষ্টিশক্তি আৰু শ্ৰৱণ ক্ষমতা পুনৰুদ্ধাৰৰ বাবে বিশেষ অপাৰেশ্যন, ওঠ ফাটি যোৱা আৰু অস্থিৰোগ বিকৃতি, দাঁতৰ পৰীক্ষা, চাৰ্ভাইকেল আৰু মুখৰ কৰ্কট ৰোগ আদি ৰোগৰ চিকিৎসা সেৱা উপলব্ধ। মন কৰিবলগীয়া যে স্বাস্থ্য আৰু ৰেল মন্ত্ৰণালয়ৰ সহযোগত স্বেচ্ছাসেৱী সংস্থা ইম্পেক্ট ইণ্ডিয়া ফাউণ্ডেশ্যনে প্ৰায় 2 দশক পূৰ্বে এই প্ৰকল্পটো আৰম্ভ কৰিছিল স্বাস্থ্য সজাগতা বিয়পাই দূৰৱৰ্তী গাঁওসমূহত চিকিৎসা সেৱা প্ৰদানৰ বাবে। সেই প্ৰকল্পতেই হস্পিটেল ট্ৰেইন নামেৰে 5টা কোঠাৰ জীৱন ৰেখা এক্সপ্ৰেছ মুকলি কৰা হৈছিল। ফার্স্ট 7 ডেজ আই চলেগা, উসকে বাদ 1 টু 1 অক্টোবর সে 5 অক্টোবর তো কান কা চলেগা, কান ওনলি ওয়ান কান ওকে। উসকে বাদ 6 টু 7 8 3 ডেজ অর্থোপেডিক চলেগা আর ক্লাসেস চলে। অর্থোপেডিক মিনস জন্ম সে ইসকা ডিফর্মিটি হ্যায়, চলনে কো নেই হোতা, অত্যারে মেরা পায়ে রে হাত পায়ে রে উসমে উসকো ইলাজ চলেগা। এন্ড ক্ল্যাফ্ট লিপ, বার্নস, টিউমার, কুছ ভি লাম্প कुछ भी उसका सर्जरी होगा। बाद में 6 to 10 तक डेंटल चलेगा, डेंटल का 3 इलाज होता है, निकालना, क्लीन करना उसका और फिलिंग करना, वो सब चलता है उसके साथ। कोई क्या कैंसर पेशेंट का ट्रीटमेंट? हाँ, कैंसर ट्रीटमेंट हम लोग उसको एवरेंस देता है एंड उसको हम लोग डायग्नोसिस स्क्रीनिंग करेगा, सर्वाइकल कैंसर और माउथ कैंसर कुछ है ना, उसका हम स्क्रीनिंग करेंगे और उसका इलाज भी करेंगे।